啊，冰进来了！我看什么？我看什么？我看什么？কি কলে হলি অ হলি খেলি আহিছো কি খবৰ এণ্ড ৱেলকাম বেক টু দা আনাদাৰ ভিডিঅ'। চ' হেপী হলি সকলোকে, মোৰ ফালৰ পৰা সকলো অসমবাসী ৰাইজকে হেপী হলি বুলি শুভেচ্ছা জনালোঁ। চ' আজি যিহেতু আপোনাৰ হলি ডে হয়, চ' সেইটো কাৰণে হলি স্পেচিয়েল মনাবলৈ গৈ আছোঁ। মানে স্পেচিয়েল মানে কি আৰু, চ' মই একচুৱেলি গাড়ীখন লৈ লৈছোঁ, আপোনালোকে দেখিছে গাড়ীৰ ভিতৰত আছোঁ। চ' মানে এতিয়া যাম আপোনাৰ প্ৰীতমহঁতৰ ফালে, তাতে আপোনাৰ হলি খেলিব যাম। মানে চ' ফাকুৱা চাকুৱা কিনিম আগত। এণ্ড মেইন কথাটো হ'ল কি, আপোনাৰ এতিয়া যাওঁতে আপোনাৰ হলিটো লগাবলৈ মন নাই যিহেতু, সেইটো কাৰণে গাড়ীখন লৈ লৈছোঁ। মানে বাইকখন নিলে চফা খতম হৈ যাওঁ মানে মোৰ আপোনাৰ ৰূপ চুপ। চ' সেইটো কাৰণে এতিয়া ঘৰ গাড়ীখন উলিয়াওঁ, দেন উলিয়াই পিনে আপোনালোকক হলি চলি কিনি মেলি চ' তালৈ যাম। চ' আজি অলপ হলি চেলিব্ৰেট কৰিম। চ' আজিৰ ভিডিঅ'টো চাব, ফুল মানে এনজয়মেণ্ট হ'ব। এণ্ড চাই থাকিব এতিয়া, এণ্ড লেটছ গো এতিয়া বলক। অলৰাইট, আপোনাৰ এতিয়া লৈ ল'লোঁ ফাকুৱা, পলিথিনত ফাকুৱা লৈ লৈছোঁ। চ' গাইজ, সেইটো মই আপোনাৰ জেপত ভৰাই লৈছোঁ, সেই তাহাঁতি গম নাপাওক বুলি। আৰে গাড়ী উলিয়াই, বাহিৰ উলিয়া, বাহিৰ উলিয়া, ভাই বাহিৰ উলিয়া, উলিয়াই ফাকুৱা বুলি হলি ফুৰি চাল। অ'কে গাইছ, এতিয়া গৈ আছোঁ আমাৰ বৰগাঁও ফালে। চ' আমি এতিয়া হলি খেলিব গৈ আছোঁ, আমাৰ গোটেই এটা টীম পাই গ'লোঁ এতিয়া আমি। চ' এতিয়া গৈ আছোঁ গোটেই আৰু এইটো ফালে চব পথাৰ। চৌকে গাছ, এতিয়া আপোনাৰ হলি খেলিলোঁ আমি, এতিয়া গা ধুব আহিলোঁ। এনেতে আছোঁ ব্ৰহ্মপুত্ৰৰ মাজত, সেইফালে বিক্ৰম ধামত। চ' ইয়াতে পৰি দিম আৰু। চকে গাইছ, এতিয়া আপোনাৰ গা পা ধুই মেলি ঘৰ আহিলোগৈ। এণ্ড যিহেতু আপোনালোকক মই লাষ্ট ব্লগত কৈছিলোঁ যে মই যোনটো স্পইলাৰ আছিলে, স্পইলাৰটো আপোনাৰ হেলমেটত লগাই দেখাম বুলি। চ' ইয়াত চাব পাৰি স্পইলাৰটো, এণ্ড ইয়াত লগাম এতিয়া। চ' কেনেকৈ লগাম আপোনালোকক সকলোবোৰ দেখাই আছোঁ। চ' ইয়াত যোনটো অৰিজিনেল হেলমেটত আহিছে, চ' ইয়াৰ যোনটো সৰু স্পইলাৰটো আঁতৰাই দিওঁ। চাই লগতে থাকে, লগটো এতিয়া এৰুৱালোঁ। এণ্ড এইটো হৈছে মেইন যোনটো স্পইলাৰ হয় মোৰ লগতে। চ' এইটো এনেকৈ লাগি থাকিব মানে, বস্তুটো এনেকৈ লাগিব। চ' এতিয়া লগাওঁ, লগাই হোৱাৰ পিছত আপোনালোকক এটা চিনেমেটিক শ্বট দেখাম কেনেকৈ কেনেকুৱা লাগিছে লুকটো। চ' আপোনালোকে চাব। চ' গাইজ, এতিয়া আপোনাৰ এই স্পইলাৰ লগোৱা হৈ গ'ল। এণ্ড এতিয়া আপোনালোকক হেলমেটটো পিন্ধি পিনে দেখাম লুকটো কেনেকুৱা লাগিছে। চ' এতিয়া আপোনাৰ হেলমেটৰ যোনটো লুকটো, চ' কমেণ্ট কৰি দিব কেনেকুৱা লাগিছে হেলমেট লুকটো। এণ্ড এতিয়া ডাইৰেক্ট যাওঁ অট' গেৰেজলৈকে, মানে জয়সাগৰলৈকে যাম। চ' আপোনালোকক ডাইৰেক্ট মটৰ ব্লক চেটআপত এতিয়া লগ পাই আছোঁ। চ' অ'কে গাইজ, এতিয়া আপোনাৰ মটৰ ব্লক চেটআপত আহি গ'লোঁ। এণ্ড এতিয়া বাইকখন উলিয়াই জাষ্ট আপোনাৰ কল ষ্টাৰ্ট দি আছিলোঁ। এণ্ড এতিয়া যাওঁ ডাইৰেক্ট শিৱসাগৰ টাউনে যাম, টাউন মানে কি জয়সাগৰলৈকে যাম। চ' মোৰ মটুলৰ যোনটো লিউব হয়, ত' লিউব এটা ল'বগৈ লাগিব অট' গেৰেজৰ দাদাৰ ওচৰৰ পৰা। এণ্ড অলপ চিলিণ্ডাৰ ক্লিনাৰ কৰাই মেলি, চ' এইবোৰ গোটেই ধূলি হৈ গ'ল মানে। এণ্ড ফিউলটো একেবাৰে কম, চ' ফিউল চিউলো ভৰাই মেলি জাষ্ট এটা নৰ্মেল হিচাপে যাম আৰু। চ' এতিয়া যাওঁ ঘৰৰ পৰা। অ' বাট গৰম দিনটো তামাম আহি গ'ল আকৌ।
হেপী জাৰ্ণি বুলিয়ে ক'ব পাৰোঁ আৰু দেই। হ'ব বাৰু, হা সেইটো থেংক ইউ দেই, হা অঁ যাওঁ, অ'কে বাই যা। চ' গাইছ, আজি যোনটো হোলী দেখিলে আপোনালোকে, চ' আমি এনে হোলী মানে অলপমান খেলিলোঁ আৰু, চ' লগৰকেইটাৰ লগত এনে ভাইটি পোৱালিকেইটাৰ লগত আৰু খেলিলোঁ। চ' বহুত ভালো লাগিলে, আৰু আপোনাৰ ব্ৰহ্মপুত্ৰত আপোনালোকে দেখিলে গা ধুবলৈ গ'লোঁ। চ' বহুত দিনৰ মূৰত এনেকৈ আপোনাৰ নৈ চৈত গা ধুবলৈ আহিছোঁ। চ' আমাৰ দিশমুখৰ ৰাস্তাবোৰ চাওক, কি ধুনীয়া লাগিছে, মানে পুৰা নেচাৰ ভাইব। এণ্ড অলৰেডি বাৰু হোলী চলি এতিয়া খেলি বিন্দাছ আহিলোঁ, এণ্ড সেইটো কাৰণে টেনশ্যন হ'বলগীয়া নাথাকে। চ' গাইজ, পালোহি এতিয়া আপোনাৰ আমাৰ গৰিসাগৰ তিনিআলি। চ' এতিয়া শুনে আৰু আপোনালোকে, চ' ফাইনেলি পালোহি বা গৰি গাইজ পালোহি গৰিসাগৰ তিনিআলি। বাট এইটো মোৰ হেবিটেট হৈ গ'ল মানে, বাট মই ইয়াত এতিয়া তেল নভৰাওঁ। চ' ডাইৰেক্ট যাম ভটিয়া পাৰ তেল ভৰাব। এণ্ড ফাৰ্ষ্টতে এ টি এমত সোমাই ল'ব লাগিব। চ' চাই লওঁ মঙলবাৰ বজাৰত এ টি এমটো খালী আছেনে নাই। চ' গাইজ, এতিয়া আপোনাৰ এ টি এমলৈ যাওঁ। চ' এ টি এমৰ পৰা লকেচ অলপ উলিয়াই লৈ, চ' তাৰপিছত আকৌ ৰাইড ষ্টাৰ্ট কৰিম। চ' অ'কে, এতিয়া আপোনাৰ এ টি এমৰ পৰা ওলাই আহিলোগৈ। এনে বাইকখনৰ লুকছটো কিন্তু তাৰপৰা শ্বাইনিং অলপ মাৰিছিলে, ত' কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি দিবচোন। ডিউক 250 কাৰ আপোনাৰ ভাল লাগে বাইকখন? চ' ডিউক মানে কি আৰু, চ' কে টি এম বাইকবোৰ কাৰ কাৰ ভাল লাগে, চ' কমেণ্ট এটা কৰি জনাই দিবচোন। চ' এতিয়া এখন নেক্সট ৰাইড মানে কি আৰু, আপোনাৰ ডাইৰেক্ট যাম এতিয়া জয়সাগৰলৈকে। চ' ফাৰ্ষ্ট খালি ভটিয়াপাৰত আপোনাৰ ফিলো কৰাই ল'ম। চ' ইয়াতো আপোনাৰ পেট্ৰল পাম্প মানে ফিউল কৰিব পাৰিলোঁ হয়, বাট মই ভাবিছোঁ আপোনাৰ নতুনখনত যাওঁ, ত' এইখনে মানে আগলৈ নিলাগে। ত' বেছি নহয়, ইয়াৰ পৰা আপোনাৰ 500 মিটাৰমান দূৰত হ'ব। বাইদেউ 700 দিব। কি ক'লে? হোলী? অঁ হোলী খেলি আহিছোঁ, এতিয়া নাই গা পা ধুই আহিলোঁ আৰু। খেলিলে নাই আপোনালোকে? অঁ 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 চ' গাইছ, এতিয়া ফিউল আপ কৰিলোঁ, এণ্ড ফিউলটো আপোনাৰ হাফ টেংকি কৰি ল'লোঁ আৰু মানে। আৰু যদি আপোনাৰ 700-800 মান ভৰোৱাহেঁতেন ফুল টেংক হৈ গ'লহেঁতেন, বাট নালাগে, এইকেইদিন ঘৰতে ক'তো এনেকুৱা যাবলগীয়া নাই। চ' সেইটো কাৰণে ইমান ফুল টেংক কৰাটো ভালো নহয়, আৰু যদি ফুল টেংক থাকে ন, দেন মই য'তে ত'তে গৈ থাকিম মানে, যদি অলপ তেলটো কমি থাকে দেন মোৰ যাবলৈ মন নাথাকে। চ' সেয়াই। চ' গাইছ, পালোহি এতিয়া আপোনাৰ অট' গেৰেজ। দোকানখন কি বন্ধ নেকি আজি? আৰে ভাই, সুধি ল'ব লাগিব, মই ফাৰ্ষ্টত ফোন কৰিম। এ ফিউ মোমেণ্টছ লেটাৰ। চ' অ'কে গাইছ, আপোনাৰ অট' গেৰেজলৈ আহিছিলোঁ, এণ্ড এই গেৰেজখন আপোনাৰ দেখিছে চাগে বন্ধ আছে, যিহেতু আজি হোলী হয়। বাট হ'লেও মানে মই দাদাক এটা ফোন কৰিলোঁ, যোনটো অনাৰ অভিষেক দাক। চ' দাদাই ডাইৰেক্ট যোনটো ইয়াৰে মানে দাসত মানে, চ' যোনটো যোনকেইটা বাইক চাইক ঠিক কৰে, চ' তাহাঁতক মানে ফোন কৰি পেলাই মোক পঠিয়াই দিছে মানে, যে মই আহিছোঁ মানে, মোৰ বেলেগ একো কামো নাই দেই সঁচা কথা ক'বলৈ যাওঁ, চেইনডাল টানিবলৈ। হ'লেও মানে মোৰ কাৰণে এতিয়া দাদাই ফোন কৰি মেলি যোনটো অনাৰ হয়, চ' চেইনডাল টানিবলৈ পঠিয়াইছে মানে। চ' কি বুলি ক'ম আৰু, চ' থেংক ইউ ছ' মাছ ইয়াৰ পৰাই অভিষেক দাক। এণ্ড ইয়াতে আপোনাৰ এখনতে লিউপ চিউপ পাম্প মই ইয়াৰ পৰাই লৈ মেলি, চ' আপোনালোকক দেখাম আজি কি কি কৰি আছোঁ। এতিয়া আপোনাৰ আমাৰ দাস আহি গ'ল, এণ্ড দাসে আপোনাৰ চাব পাৰে, এইটো বন্ধ আছিলে। দেন হোলী চলি খেলি পিনে কাম চাওঁ, হোলী খেলি খেলা এৰি পিনে দাসে মোৰ কাৰণে গুচি আহিছে, এণ্ড মটৰটো দিয়া আৰু এইটো লিভ কৰি দিব লাগে তোমাৰ, বেলেগ কাম একো নাই। এণ্ড এতিয়া আকৌ এখন খুলিব মোৰ কাৰণে অকল মানে, আপোনাৰ আজিতো এক্সট্ৰা কাম নাই চাগে ন, আৰু বন্ধ আছিলে আজি। অঁ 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 চ' এতিয়া আপোনাৰ লিভ চিভ কৰা আপোনালোকক দেখাই আছোঁ। চ' এয়া চাওক আপোনালোকে, মোৰ বাইকখন এতিয়া লিভ কৰাম, চ' লিভ মানে এইটো ক্লিন কৰাম, চ' অলপমান ট্ৰাই কৰি চাওঁ। আপোনাৰ এইটো ক্লিনাৰ হয়, এইটো এতিয়া চেইনডাল ক্লিন কৰিম ইয়াৰ পৰা। এই তোমাৰ এই বোকাটোৰ কাৰণে চান মাৰি আছিলে হয় নাই, ধূলিকেইটাৰ কাৰণে? ত' এইবোৰ বাইকৰ এটা বেয়া যে স্পকেটটো বহুত ডাঙৰ মানে, চ' স্পকেটটো ইমান ডাঙৰ, চ' সেইটো কাৰণে যিমান আপোনাৰ ধূলি চুলি জমা হয় ন, দেন চাউণ্ডটো বেছি মাৰে। তাত এইটো ক্লিনাৰ কৰি ল'ব লাগে, এইটো চাউণ্ড গোটেই অইল বেয়া লেতেৰা অইলবোৰ ওলাই গৈছে এফালে। দেন এইটো হৈছে আপোনাৰ মটুলৰ এম চি কেয়াৰ C2, ইয়াৰ প্ৰাইচটো আপোনাৰ 265। এণ্ড এইটো আপোনাৰ এতিয়া এইটো লিভ হয় মানে, এইটো এতিয়া লিভ কৰা হ'ব। চ' এইটো মানে চেইনডাল ঠিক কৰি থয় মানে, ত' চাউণ্ড টাউণ্ডো নাইকিয়া হৈ যায়। চ' অ'কে, এতিয়া আপোনাৰ মোৰ লিউ বাৰু আপোনাৰ ক্লিনাৰ কৰা হৈ গ'ল, এণ্ড মোৰ এইফালে দাসে কৰিলে, থেংক ইউ দাসক। এণ্ড এতিয়া যিহেতু ডাইৰেক্ট যাওঁগৈ মানে আপোনাৰ টাউনলৈ যাম, চ' মোৰ বেলেগ কিবা কাম আছে, বা ভিডিঅ'টো ইমানতে ক্লজ কৰিব বিচাৰোঁ। এণ্ড যোনটো মোৰ তোমাৰ আপোনাৰ মানে লিকুইডটোৰ যোনটো মোৰ লিউ হয়, চ' লিউবৰ পইচাটো মানে আপোনাৰ
বহুত কমকে লৈছে মোৰ ফালৰ পৰা, চ' মই প্ৰাইচটো নকওঁ বাৰু। যোনটো 265 আছিলে তো লোৱা নাই দাদাই, কমকৈ লৈছে। এণ্ড যিহেতু যোনখন চেইন টেইন টানি দিছে মানে, চ' ইয়াৰ পইচাটো মোক লোৱা নাই মানে, চ' ফ্ৰী দিছে আৰু মোক। চ' সেয়াই, এণ্ড দোকানখন আজি যিহেতু বন্ধ আছে বাট এতিয়া মোৰ কাৰণে খুলিবলগীয়া হ'ল, চ' সকলো সেইটো কাৰণে আপোনাৰ অনাৰজনক থেংক ইউ বুলি কওঁ। এণ্ড হওক কৰোঁ আজিৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাই দিব। এণ্ড এগেইন আপোনাৰ সকলোকে হেপ্পী হ'লি। চ' আজিলৈ বাই বাই, টেক কেয়াৰ, ছেফ ৰাইড। চ' এতিয়া ডাইৰেক্ট যাওঁ টাউন, বাই বাই গাইছ।